এক বিরল দৃশ্যৰ সাক্ষী হল পৃথিৱী। দৃশ্যমান এই বিৰল দৃশ্য এক বিৰল কংকালৰ সাক্ষী এতিয়া পৃথিৱী। 425 ফুট দীঘল এই কংকাল। গুগল মেপ যোগে দৃশ্যমান হৈছে এক বিৰল কংকাল। বিভিন্ন লোকৰ অনুমান যে এয়া এক বিৰল সাপ এডালৰ কংকাল। ফ্ৰান্সত দৃশ্যমান হৈছে এই কংকালটো। ছ'চিয়েল মিডিয়াত খলকনি লগোৱা এই সাপৰ কংকালটো প্ৰকৃততে এক ঘাতক ভাস্কৰ্যহে মাথো। ইয়াৰ নাম লে চাৰ্পেণ্ট ডি ক্ৰোচেট। 2012 চনত প্ৰদৰ্শিত এইটো এটা প্ৰজেক্ট আছিল আৰু এই প্ৰজেক্টটো সাজি ওলাইছিল ৱাইন ইনপিঙে। ছ'চিয়েল মিডিয়াত খলকৰি লগাইছে 425 ফুট দীঘল এই কংকালটোৱে। এক বিৰল দৃশ্যৰ সাক্ষী হল পৃথিৱী। দৃশ্যমান এই বিৰল দৃশ্য এক বিৰল কংকালৰ সাক্ষী এতিয়া পৃথিৱী। 425 ফুট দীঘল এই কংকাল। গুগল মেপ যোগে দৃশ্যমান হৈছে এক বিৰল কংকাল। বিভিন্ন লোকৰ অনুমান যে এয়া এক বিৰল সাপ এডালৰ কংকাল। ফ্ৰান্সত দৃশ্যমান হৈছে এই কংকালটো। ছ'চিয়েল মিডিয়াত খলকনি লগোৱা এই সাপৰ কংকালটো প্ৰকৃততে এক ঘাতক ভাস্কৰ্যহে মাথো। ইয়াৰ নাম লে চাৰ্পেণ্ট ডি ক্ৰোচেট। 2012 চনত প্ৰদৰ্শিত এইটো এটা প্ৰজেক্ট আছিল আৰু এই প্ৰজেক্টটো সাজি ওলাইছিল ৱাইন ইনপিঙে। ছ'চিয়েল মিডিয়াত খলকৰি লগাইছে 425 ফুট দীঘল এই কংকালটোৱে। কবিতা প্ৰেমীসকলৰ বাবে এটা নতুন খবৰ। আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন। বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নাম্বাৰত। এই ঠিকনাত যোগাযোগ কৰক